নমস্কাৰ আশা কৰো আপোনালোক প্ৰত্যেকৰে ভাল আৰু ভালে থাকক হাঁহি থাকক তাকে কামনা কৰিছোঁ আজি এটা নতুন ভিডিঅ'লৈ মই যি তাৰ ধৰে পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ আজি সৰস্বতী পূজা আৰু সৰস্বতী পূজা বুলি ক'লে প্ৰত্যেকৰে মনত এটা ভাৱ থাকে নিজৰ প্ৰিয় হাজো পিন্ধি স্কুললৈ যাম বা নিজৰ মহাবিদ্যালয়লৈ যাম বিশেষকৈ ছোৱালীবিলাকক তথাপিতো আজি সৰস্বতী পূজাৰ দিনটোলৈ মই কেনেদৰে পাৰ কৰোঁ কলেজলৈ যাম আপোনালোক তাকে দেখাবলৈ চেষ্টা কৰিম এইবাৰ মোৰ গড়গাঁও মহাবিদ্যালয়ৰ প্ৰথমটো সৰস্বতী পূজা আৰু তাকে আপোনালোকে চাই থাকক আজি দিনটো কেনেদৰে পাৰ কৰোঁ গা পা ধুই ৰেডি এতিয়া ঘৰত আমি পূজা পাতিবলৈ লৈছোঁ সৰস্বতী পূজা এয়া গোঁসাই আমাৰ মহন্ত মাতি আনিছে অকণ সেইগৰাকী মা তাৰপিছত সেই ভকত কৃষ্ণ মূর্তি সনি স্ত্রী আমার ইন্দুমূর্তি পাই গলহি হেয়া দেখিছে হাই কয় দেখা হাই কেও খাই আছে পায়ক খাই আছে আহি হেয়া কেন কা বনাইছে তেস্তু ক যা ইউ আমার লগত এ দুগা কি বাইদে হাত উলাই মেলি দি হলছ আক হাই কেটা কি কি খা আরাম ধরা বলে বালটিং বিজনি প্রায় একদম মেখলা সাদা পিহা রেডি প্রায় উলাই মেলি দি গা কি লিখছে লিখা কথা না আও মেকআপ কইলা আছে আছে আধা দি উলাই হছ আক মো উলাই মেলি একদম রেডি আপনাকে দেখিছে না কেন কা লাগিছে কমেন্ট কই কব ধুনীয়া ধুনীয়া লাভ আহি আছে বিকল্প হাজৰিকা তাৰপিছত এয়া দিবাকৰ নকবা খবৰ কোৱা সৰস্বতী পূজা কেনেকুৱা বঢ়িয়া বঢ়িয়া সকলোকে সৰস্বতী পূজাৰ শুভেচ্ছা জনালো দেই শুভেচ্ছা জনালো এজন একদম হেৰি আমাৰ হেণ্ডচম ৰামা আছে অসম বিভাগৰ প্ৰথম এই চোৱা কৰ ব্লগ বনাই কৰ দিয়া এয়া পাৰ্থপতিম চাবুক ধৰা পৰামণ্ডৰী দুজনী আহি আছে দুইগৰাকী এটা কৈ দিয়া তুমি ব্লগ নাই বনাই এগৰাকী নীলাক্ষী আপোনালোকে মোক আগত ভাগটোত দেখিছিলে তুমি কোৱা হ'ব আৰু চেণ্ডেল ভাল লাগিছে তোমাৰো সেই পিনটো ভাল লাগিছে মই ভাল লাগিছে কিবা কৈ দিয়া আকৌ কিবা কৈ দিয়া নমস্কাৰ এই এজনী একো নক'লে সৰস্বতী পূৰা ঘূৰি ফুৰিছে বৃন্দাবনৰ মাজে মাজে এয়া আমাৰ বগা পিন্ধি পিনি একদম ডাঙৰ শকত সৰস্বতী আহি গ'ল শকত সৰস্বতী এই সৰস্বতী মই ইউটিউবত ব্লগ দিম কোৱা হাই কোৱা ধুনীয়া লাগিছে এটা কাপোৰ আমাৰ মই গোটেই একদম দেখাইছে কি ধুনীয়া আপোনালোকে যদি বুক কৰে তেনেহ'লে বিচাৰিব পাৰে কাপোৰযোৰ কাৰণে তাৰপিছত এইটো ফুলি পিন্ধি আহিছে একদম ওলমাই দীঘল তাৰপিছত চুলি ষ্ট্ৰেট কৰি আহিছে দেখিছে বাকী ফেচবুক কিবা আছে মেঘাচনা বৰুৱা বুলি পালে পাই যাব এইগৰাকী নহয় এইগৰাকী আছে নহয় এইগৰাকী সেইবোৰ কথা বুলি নহয় আচলতে পিছত এয়া আমাৰ প্ৰিয়াংকু আহি পাইছেহি একদম পুৰা হেণ্ডচম হৈ আছে এটা হেয়াৰ কাট বহুত ধুনীয়া তোমাৰ হেৰি নীলাক্ষী পেলাই দেখিব লাগিলে হেয়াৰ কাট তোমাৰ মুখে উলিয়াই দিব এদিনহে একদম ইণ্ডক কি ধুনীয়া লাগিছে এইটো খোৱা কথা পাতি আছে ইমানে ভাত খাইলা নাই কেইদিন নাই খোৱা এইগৰাকী লিখিছে ৰ চবকে ৰ'ব আৰু দিয়া কথাত গোটেই লুকটো দেখাওঁ এয়া হৈছে আমাৰ নামটো কি আছিলে লিজা লিজা গগৈ এয়া ফুল লগাই আহিছে ধুনীয়া লাগিছে একদম কাৰেংঘৰলৈ এয়া দেখিছে এই কিবা এটা কৈ দিয়া ফেচবুকত কি বুলি আছে নাম আচ্ছা হেৰি ফেচবুকত কি বুলি আছে নামটো কৈ দিয়া ফেচবুকত নামটো আছে ৰাজশ্ৰী গগৈ কৈ দিয়া হ'ব কিমান দেখাইছ কওৱা মোৰ ব্লগটোৰ যোগেদি তুমি ভাল দৰা এটা পাবও পাৰা ন আজি ব্লগৰ স্পেচিয়েল চেলেঞ্জ এটা হ'ব কাৰেণ্টৰ চেলেঞ্জটো কি কৈ দিয়া নিপাৰা
এই লড়াটো আৰু এই মেকুৰী লটা দুটা লটা নেকি লাগিলে কাপোৰ লৈ গৈ দিয়া এয়া আমাৰ একদম হেভি মানুহ পাই গৈছেহি পৰমানন্দ এয়া চব পেটা কৈ দিয়া হাই কৈ দিয়া কৈফালে হাই কৈ দিয়া এই পৰমান সকলোবিলাকে প্ৰাৰ্থনা কৰিবলৈ ৰৈ আছে সৰস্বতী পূজাক পৰীক্ষাত যাতে ৰাজাজনী বদলি সৰস্বতী লাগ দিয়ে তাকে প্ৰাৰ্থনা কৰিব এগৰাকী অঞ্জলি হয় নে বৰষা বৰষা কি লিখা বৰষা পাটৰ কি বুলি আছে ইয়াৰ যদি ফেলিচিট আছে তাতে আছো মই ছোৱালী বাঢ়ি আছে দেখিছা আপোনালোকে কি হ'ল আকৌ আহা আকৌ বোলে কৈ দিয়া হাই কৈ দিয়া এগৰাকী এগৰাকী দেখিছে এয়া আমাৰ হেভি লাভ আহি গৈছে সেয়া কৃষ্ণমণি মিনহাজ হাই কৰে মোৰ ব্লগ এয়া হৈছে প্ৰস্তুতি ফুকন ইংলিছ ডিপাৰ্টমেণ্টৰ আচ্ছা মোৰ এই আমাৰ নিহাৰিকা ফুকন এই নিহাৰিকা কৈ দে কৈ দে অভিজ্ঞান ধুনীয়া ল'ৰা আমি একেলগতে ধূপ জ্বলাবলৈ আহিছোঁ উপনাছ দা এয়া আমাৰ উপনাছ দা কিবা কৈ দিয়া মই ইউটিউব চাই দিয়া কৈ দিয়া নমস্কাৰ এয়া আমাৰ মানস দা কি কওঁ আমাৰ কালচাৰেল ছেক্ৰেটাৰী গড়গাঁও মহাবিদ্যালয়ৰ ৰাখী আমাৰ হেভি হেভি মানুহ বহি পাই গৈছে হাই কৈ দিয়া হাই কৈ দিয়া এয়া লিপিকা প্ৰিয়াংশুৱে হেৰি বিচাৰি ফুৰিছে হেৰি সৰস্বতী বিচাৰি ফুৰিছে ফোন কৰি হে লগত যাবলৈ আমাৰ কুইন বা অতিকৈ মৰমৰ কুইন বা হাই কৈ দিয়া টেণ্ডন বৰগোহাঁই একদম উপকাৰ হ'লে দেখাইছো অ কৃষ্ণা বা এয়া আমাৰ কৃষ্টিনা বা কিবা এটা কৈ দিয়া মোৰ ইউটিউব চেনেল আমাৰ গড়গাঁও মহাবিদ্যালয় উপ সভাপতি পদত তেখেত আছে বৰ্তমান এই বৰ্ষটোৰ বাবে কৈ দিয়া চেনেলটোৰ বিষয়ে কৈ দিয়া ছাবস্ক্ৰাইব কৰি দিবলৈ কৈ দিয়া ইয়াৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ এইফালে হাই কৈ দিয়া ব্লগ ৰহ এয়া চুনয় না ফুকন আমাৰ গড়গাঁও কলেজৰ সৰস্বতীবোৰ বহুত ধুনীয়া ধুনীয়া ইণ্ডিয়া কেনেকুৱা পাইছে কোৱা কথা আমাৰ গড়গাঁও কলেজৰ সৰস্বতী কেনেকুৱা কিবা তোমাৰ কিবা প্ৰব্লেম হৈছে নি মহাবিদ্যালয়খন ঘূৰি ফুৰিছোঁ পিকিটাই ঘূৰি ফুৰিছোঁ গোটেই সোপাই
বহুত নম্বৰ আহিছ চা বহুত নম্বৰ যাম যাম আমি কাৰেংঘৰলৈ যাম আমাৰ এইবোৰ সৰস্বতী মুন্মি উপায় চুপায় গোটেই ফুলে ফুল আইও ফুলিছো ও মাই গড এ কিয়া হে এ কিতনা কিতনা দাম হে প্রাইস কিতনা হে ইতনা বড়া হে নমস্কার এ আমার মুন্মি পাইছি নমস্কার মুন্মি গোটে খোপা চোপা ফুল চুল গোটে বাগান মানে সকলে বাগান নার্সারি ভাল লাগছে দেই মেঘল নার্সারি মেঘল নার্সারি মেঘল নার্সারি গোটে আজিকালি পুখুরী পাইছে টিকটকে বনাই থাকা দেখি আর বেলে এগাজি বয়ফ্রেন্ড তো হেই ও ইয়াত নাই আছে এইটো হেৰি ফুল কি আখৈ ফুল এইটো হেৰি ফুল বিকল্প এইফালে ছোৱালী জোকাত লাগি আছে বহুত ধুনীয়া ধুনীয়া ছোৱালী কিবা কৈ দিয়া মোৰ ইউটিউব চেনেল এটা আছে কৈ দিয়া হাই কৈ দিয়া আকৌ গুড় মাইনী ভিতরত খালত পড়বাগে হ্যাঁ কই দিয়া এগারি লাজ কইছে একদম মাস্ক সরস্বতী মাস্ক পিনি সরস্বতী এ মুখ খুলিবা এয়া মই গুটে তেওঁক গরু গরু তো লাইনে গরু লাইনে লগত এই দুটা গোটা কই দিয়া মোৰ ইউটিউব চেনেল এয়া আৰু বাৰু ৰৈ ৰৈ দিয়া ধুনীয়াকৈ গোটেই বিহুত দেখা এই দুগৰাকী আমাৰ এগৰাকী নিকিমণি তাৰপিছত হেৰি সুস্মিতা এয়া আমাৰ মৃদুস্মিতা বা থাৰ্ড চামৰ কেইটা কৈ দিয়া ইউটিউব মোৰ এইটো ইউটিউব চেনেলত দিম মানে অঁ লাইক কমেণ্ট এয়া আমাৰ ভাবিজী এয়া আমাৰ ভাবিজী ভাবিজী এওঁ ভাগৰ ভাবিজী এতিয়া আমি একদম সরস্বতী চাই চাই ভোক লাগিছে নাই কিবা খামগে কিবা এটা খাই লওঁগে গোটেই সোপা আজি টেণ্ডতে মন খোজ তাৰপিছত বিশাল গাড়ী আহিছে সঁচাকে দেই এফালে গোটেই সোপা আহিছে তাৰপিছত ইহঁতে আহিছে সৰস্বতী বৰা এয়া আমাৰ নমিতা বা কিবা কৈ দিয়া ৰবা ৰবা এজনী এজনীকে ৰবা এয়া হেৰি নমিতা বা তাৰপিছত এয়া বা এগৰাকী তাৰপিছত এইফালে আছফিয়া বা এইফালে এগৰাকী বা এগৰাকী একদম পূৰা ব্লেক হৈ আহিছে আছফিয়া বা এই আছফিয়া বা আছফিয়া বা ব্লেক হৈ আহিছে একদম বহুত ধুনীয়া লাগিছে দেই গোটেই একদম দেখাই দিছোঁ ধুনীয়া এয়া আমাৰ খাওঁতে খালোঁতে পইচাৰ লগত পুৰা খেলি মেলি কথাত লগ পালোঁ আমাৰ ঘৰৰে এজনী ছোৱালী ভাল নে খবৰ খাতি ভাল ভাল পইচা তুলি যাব মজা এতিয়া আমাৰ দুটা ভাল ফ্ৰেণ্ড হয় তোমালোকৰ নামকেইটা কৈ দিয়া আকৌ নমস্কাৰ নমস্কাৰ নামটো কৈ দিয়া মোৰ নাম বিশ্বজিৎ দত্ত ৰাজনীতি বিজ্ঞান বিভাগৰ কৈ দিয়া আমাৰ মানস প্ৰতিম কলিতা
বেকত ধুনীয়া ধুনীয়া ছোৱালী আহি আছে বহুত ধুনীয়া ইউটিউব চেনেল একদম নমস্কাৰ আহি পাই গৈছে অথনিৰ পৰা এওঁলোকক বিচাৰি বিচাৰি এতিয়া আমি উদঘাটন কৰিছোঁ এওঁলোকক এয়া হৈছে কৰবী বা বা তোক মৰমৰ বা কৰবী বা কিবা এটা কৈ দিয়া মোৰ ইউটিউব চেনেল কৃষ্ণা নহয় কৰবী বা কিবা কৈ দিয়া কিবা কৈ দিয়া মোৰ ইউটিউব চেনেলটো বিষয়ে কিবা কৈ দিয়া লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ ভাইটিৰ ইউটিউব চেনেলটো লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব এতিয়া আমি কলেজৰ পৰা আহিলোঁ মানে এতিয়া ডাইৰেক্ট যাম আমি কাৰেংঘৰ অকণমান ৰম তাৰপিছত অকণমান ৰোৱাৰ পিছত তাৰপিছত আমি আকৌ কলেজলৈ আহিম কলেজত অকণমান ৰমাম যদি খাবলৈ কিবা দিয়ে খাম যদি খাবলৈ নিদিয়ে তেনেহ'লে ঘৰ যামগৈ ঘৰ গৈ তাৰপিছত বিশেষকৈ মোৰ আজি ৰাতিকেইখন ভাওনা আছে মঠিয়া চিগাত তাৰপিছত মই সেই ভাওনালৈ যোৱা সেইটো ভিডিঅ'টো আপোনালোকক নতুনকৈ দেখাবলৈ চেষ্টা কৰিম আৰু এইজনী মোক জাঙেপেন চুৰণী এজনী আহি আছে বেকত তাৰপিছত সেই মানে ভাওনালৈ যোৱা ভিডিঅ'টো মই আপোনাক এক্সট্ৰাকৈ দেখাম মই এতিয়া ঘৰলৈ গৈ মেলি লগালগ ওলাম তেতিয়া নতুন আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিম আপোনালোকে চাই থাকক ভিডিঅ'টো এতিয়া আমি গৈ আছোঁ কাৰেংঘৰ আৰু কাৰেংঘৰ আজি আমাৰ সৰস্বতী পূজাত কাৰেংঘৰৰ পৰিৱেশ কেনেকুৱা হয় তাকে আপোনালোকে দেখাবলৈ চেষ্টা কৰিম ব'লক মানুহ ঘৰৰ মানুহ লগ পাই গলো সরস্বতী পূজার পরিবেশ বহিলে একদম টিকিট কাটি কাটি ভাগৰি গল মানে হয় আমি এতিয়া কাৰেংঘৰৰ মাজত আছোঁ একদম কিনাৰত ফটো ছেশ্যন চলি আছে একদম ৰত্নাকুৰ্মীৰ বয়ফ্ৰেণ্ড হয় কি ধুনীয়া পৰিৱেশ বহুত ধুনীয়া এটা পৰিৱেশ চবকে দেখি মোৰ যাওঁগৈ যাওঁগৈ লাগিছে মোৰ অকণো ভাল লগা নাই বৰষুণ দিব দিয়া কাৰেংঘৰত বৰষুণ দিব দিয়া চব দৌৰ মাৰিব দিয়া মেলি আমি আকৌ আহি আছো হেৰি কৰিবলৈ আহি আছে এই ফটো মাৰিব লাগে ফটোত মাৰি লোৱা বিদায় কাৰেংঘৰ কি কি বুজি পালো বা সৰস্বতী পূজাত গাৰ্লফ্ৰেণ্ড থকা লগৰবোৰ লগত যাব লাগে নালাগে কেলৈ লাগে প্ৰব্লেমটো কৈ দিয়া আকৌ আমি চিংগল হৈ এনে এনে গুচি আহিব লগা হয় টলং টলং ঘূৰি ফুৰি পিনি
আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো আমি ঘৰলে যাওঁ এফালে সবে বাই বাই কৈ দিয়া বাই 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 আৰু কি কৈবা লাগে গুড হবা কৈ দিয়া ডাঙৰ ডাঙৰকে লাইক লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব লগতে সাবস্ক্রাইব বাই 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 বাই